কাজিয়া পেচালৰ পৰিৱেশ আমি নিবিচাৰোঁ। তেওঁলোকে নিজৰ ঘৰত থাকক, আনন্দে থাকক, আমাৰ কোনো আপত্তি নাই। কিন্তু ব্ৰেকফাষ্ট আমি 9টা বজাতে দিব পাৰিম, লাঞ্চ আনদিনাখন এজন মানুহে হাৰাশাস্তি কৰি মাৰিলে মোক যে মই ঘৰত এটাত ভাত পাওঁ, মই ইয়াত 1:30 পাইছোঁ। ডক্টৰ নাৰ্চ ক্লিনাৰসকলক ইমান কষ্ট দিব পৰাটো সম্ভৱ নহয়। 4 মাহত তেওঁলোকৰ গাৰ পৰা ফেন পুতুকা ওলাই গৈছে। গতিকে তাৰ পিছত যদি কয় যে 7টাত কিয় ব্ৰেকফাষ্ট পোৱা নাই, কণীটো কিয় ঠাণ্ডা হৈ গ'ল, চ' ইমানটোলৈকে নোৱাৰিগৈ। সেইকাৰণে তেওঁলোক আনন্দে থাকক, ঘৰত থাকক, আমাৰ কাজিয়া পেচাল কৰিবলগীয়া একো নাই। আজিও যদি কোনোবা হেভেলত থকা মানুহে কয় যে মই ঘৰত ঘূৰি আহিব খোজোঁ, তেওঁলোক ঘৰত থাকক। এটা ইমপ্ৰেশ্যন হৈ আছে যে চৰকাৰে লৈ আহিছে, সেইটো কাৰণে মানুহখিনি কি হৈছে ডিমাণ্ডটো বাঢ়ি গৈ আছে। তো মই অনা নাই, মই তেওঁলোকক মৃত্যুৰ পৰা বচাবৰ কাৰণেহে আনিছোঁ। এতিয়া এনেকুৱা হৈছে যেন মানে অনাটোহে চৰকাৰৰ কিবা কাম, মানে নানিলে যেন চৰকাৰখন কালি ভাঙি যাব। দিছ ইজ নট আৱাৰ জব। আমিতো আপোনাক কোভিড হৈছে বুলি জনাই দিয়াতে আমাৰ দায়িত্ব শেষ। তাৰপিছত আপুনি হস্পিটেলত আহে নাহে, ইটি জিঅ'ৰ ফ্ৰী চইচ, তাত আমিতো ইণ্টাৰফেয়াৰ কৰিব নোৱাৰোঁ। কিন্তু হস্পিটেলত আহিলে হস্পিটেলৰ টাইমিং মতে আপুনি খোৱা পাব লাগিব।